বন্ধু বান্ধব সকল আপোনাক পুনৰবাৰ টু ভাষণ চিটাপ চেনেল স্বাগতম জানাই আজিৰ ভিডিঅ' আৰম্ভ কৰিবলৈ ওলাইছোঁ। যিসকল আসাম স্পেচিয়েল টেট আছিল এল পি লেভেল, এইটো চাগে বহুতে এপ্লাই কৰিছে, বহুতে এতিয়ালৈকে এপ্লাই কৰা নাই। যিসকলে এপ্লাই কৰা নাই তেওঁলোকক পুনৰ এবাৰ মই জনাই দিব বিচাৰিছোঁ, এইবিলাক যিমানখিনি আছে সকলোখিনি অনলাইন প্ৰচেছ আছিল। যাক বহুতে এতিয়ালৈকে সুধি আছে, বহুতে যিসকলে ইউনিক আই ডি নাই বহুতে সুধি আছে যে ইউনিক আই ডি অবিহনে এপ্লাই কৰিব পাৰিম নেকি। চ' চাওক, যিসকলে ইউনিক আই ডি নাই তেওঁলোকে হয়তো এপ্লাই কৰিব নোৱাৰিব, যিসকলে ইউনিক আই ডি আছে অকল তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু এইটো অনলাইন প্ৰচেছ সম্পূৰ্ণখিনি হ'ব। আজি লাষ্ট ডেট আছে 30 জানুৱাৰী 2021, আজি আপোনালোকৰ লাষ্ট ডেট হয়। যিসকলে এতিয়ালৈকে এপ্লাই কৰা নাই অতি সোনকালে এপ্লাইটো কৰি লওক। আৰু যিটো এডমিট কাৰ্ড ডেট আছিল এইটো আপোনালোকৰ 10 ফেব্ৰুৱাৰী তাৰিখে আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। চ' পুনৰ এবাৰ কৈ দি আছোঁ, যি কিমানখিনি এডুকেশ্যন কোৱালিফিকেশ্যন আছিল ইয়াতে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী 50% যদি আছে, লগতে আপুনি যদি স্পেচিয়েল ডিপ্ল'মা DL-ED নাইবা BED যদি কৰিছে তেন্তে আপোনালোকে এইটো পষ্টৰ এপ্লাই কৰিব পাৰিব। নাইবা আপোনাৰ যদি হায়াৰ ছেকেণ্ডেৰী 50% নাই, যদি গ্ৰেজুৱেটত আপোনালোকৰ 50% আছে তেন্তে এপ্লাই কৰিব পাৰিব। কিন্তু আজিয়ে লাষ্ট ডেট হয় 30 জানুৱাৰী 2021, আজিয়ে লাষ্ট ডেট হয়। আজিয়ে যিসকলে এপ্লাই কৰা নাই অতি সোনকালে, সময় অতি কম আছে, সেই যিসকলে এপ্লাই কৰা নাই অতি সোনকালে এপ্লাই কৰি লওক। ইয়াতে যিবিলাক এপ্লিকেশ্যন ফি দি আছে, জেনেৰেল কেণ্ডিডেটৰ বাবে 500 টকা, HC ST OBC MOBC নাইবা PWDৰ এইসকলৰ 300 টকা কৈ দিয়া আছে। আৰু ইয়াতে এপ্লাই কৰাৰ বাবে ইউনিক আই ডিটো বাধ্যতামূলক লাগিব। আৰু এপ্লাইৰ বাবে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এখন লিংক পাব, সেইটোৰ যোগেদি আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ এক্সাম ডেটটো যিটো আছিল আপোনালোক, আৰু এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত চিলেবাছ, তাৰপিছত আপোনালোকৰ কুৱেশ্যন এনচাৰ সম্পূৰ্ণৰে ভিডিঅ' পাই যাব। লগতে এইখন চেনেলত আপোনালোকৰ সকলো ধৰণৰ স্পেচিয়েল ডেটৰ ভিডিঅ' পাই যাব। বন্ধুসকল, আজিৰ ভিডিঅ' এইখানে আছিল। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব আৰু ভিডিঅ'টো বহুত বহুত বেছি শ্বেয়াৰ কৰি দিয়ক, কিয়নো আজি লাষ্ট ডেট হয়। যিসকলে এতিয়ালৈকে এপ্লাই কৰা নাই অতি সোনকালে তেওঁলোকক এপ্লাই কৰিবলৈ কওক, কিয়নো আজি এপ্লাই নকৰিলে হয়তো পিছত আৰু এপ্লাই কৰিব নোৱাৰিব, কিয়নো এতিয়ালৈকে এইটো ডেট পষ্টপ'ন কৰা নাই, নাইবা এতিয়ালৈকে ইয়াৰ ডেটটো বঢ়াই দিয়া নাই। আজিয়ে লাষ্ট ডেট হ'ব। চ' বন্ধুসকল, আপুনি যদি মোৰ চেনেল নতুন ভিজিট কৰিছে প্লিজ চেনেল ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখক, কিয়নো সদায় নতুন নতুন জব আপডেট, এডুকেশ্যনেল আপডেট লগতে স্পেচিয়েল এটা সকলো ধৰণৰ ইনফৰমেশ্যন পাই থাকিব। চ' বন্ধুসকল, পুনৰ নতুন ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় অসম।